আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দাদা কি খবর আপনার? ওলা সাইডে তো হোক। ভাল ভাল। ওলা সাইডে তো হোক। ভালো আছে? কি নাম আপনার? আনোয়ার হোসেন। আনোয়ার হোসেন, কি করি আছে মানে আপনি? জোম্যাটো। জোম্যাটো মারি আছে? ফুড ডেলিভারি। হ্যাঁ হ্যাঁ, ফুড ডেলিভারি। ফুড ডেলিভারি করি আছে। আজ কি মান দিন পর করি আছে? 8 মাহ পার হল। 8 মাহর পর করি আছে। ওকে। আর এই আপনি যে ফুড ডেলিভারি করে মানে আপনার ভরে ধুছি কি? ভরে মো প্রবলেম হইছে মানে ভৰি ভাঙিছে। হ্যাঁ, আপোনাৰ ভৰি ভাঙিছে, তথাপি আপুনি ইমান কষ্টৰ কাম এটা কৰি আছে। এটা কোনটো ভৰি ভাঙিছে আপোনাৰ? ভাঙা নাই, ভৰি ভাঙা নাই। ভৰিত জোৰ নাপায়, এইটো ভাঙা মানে সেইটোৱে আৰু ক'ব পাৰি। তো আপুনি বিয়া পাতিছে? ল'ৰা ছোৱালী আছে? প্ৰেগনেণ্ট হৈ আছে? মাশাল্লাহ মাশাল্লাহ, খুব ধুনীয়া সুন্দৰ। এই ৱাইফ যে প্ৰেগনেণ্ট, এই পইচা আৰ্থিক আৰ্থিক কিবা পইচা পইচা বিচাৰিবলৈ কষ্ট কৰি আছে মানে? হে আৰু কষ্ট কৰি ইনকাম কৰি লওঁ। অ'কে। এতিয়া এইটো কিমান মাহৰ পৰা কৰি আছে আপুনি? 8 মাহ হ'ল। 8 মাহ। ইমান ভাল লাগিছে আপোনাৰ কথা পাতি। কি ক'ব আপোনাৰ নিচিনা আজি যিবিলাক যুৱক আছে আমাৰ দেশত, সেই যুৱকসকলক আপুনি কি বাৰ্তা দিব বিচাৰিছে বা বিচাৰিছে? কাম কৰি খোৱা ভাল, যিয়ে কৰক আপুনি মানে কাম কৰি খোৱাটো ভাল। কাম কৰি খালে আপোনাৰ নিজৰ অলপ কষ্ট কৰি নিজে ইনকাম কৰি নিজৰ পইচাত মানে কিবা খাব কৰিব, যিটিও কৰিব মানে ভাল লাগে আৰু। কাম কৰি কষ্ট কৰি খোৱাৰ ইনকামৰ মানে কষ্ট কৰা ইনকামৰ পইচাৰ মজাটো বেলেগ আৰু। হয় হয়। সবকে এইটো সবে যাতে বহুত কাম আছিলে, সেইবিলাক কাম আপুনি বাদ দিছে। এই জমেটো মাৰি আছে মানুহৰ কাৰণে, আপুনি মানুহক সহায় কৰি আছে। কামটো আমাৰ কাৰণে পচিবল নহয়, আমি হেণ্ডিকেপ হয়, আমি খোজকাঢ়িব নোৱাৰো, এনে মানে সহজ নহয় আৰু আমাৰ কাৰণে। চব কামবিলাক কঠিন আছে। দোকান কৰি আছিলোঁ আগত, তো দোকানটো ইমান চলা নাছিলে, যাৰ ফলত মানে ধুবুৰীৰ পৰা আহি গুৱাহাটীত আপুনি মানুহৰ কাৰণে সহায় কৰি আছে, মানুহক সহায় কৰিব বিচাৰিছে। অলপ দেখা দিব, মানুহক সহায় কৰি আছে মানে খুব ধুনীয়া, খুব সুন্দৰ, ভাল লাগিছে। আৰু আপোনাৰ নামটো কি কৈছিলে? আনোৱাৰ হোসেন। আনোৱাৰ হোসেন, তো কিবা ৰাইজক কিবা ক'ব নেকি আপুনি? আপোনাৰ হাইটো ধুনীয়া দেই, খুব ধুনীয়া, ভাল লাগিছে। মই মানে ক'ৰবাত গৈ আছিলোঁ, তো হঠাৎ মানে তৎক্ষণাতে আপোনাক দেখিলোঁ যে আপুনি কিমান ধুনীয়া এটা কাম কৰি আছে, জমিটোত কাম কৰিছে। আপোনালোকে চাব পাৰে দৰ্শক যে দাদা কিমান ধুনীয়াকৈ মানুহৰ কাৰণে মানুহক খোৱা পচাই আছে, মানুহক মানুহৰ কাৰণে মানুহক সহায় কৰি আছে। মানুহে মানুহৰ বাবে যদিহে কোনো নাভাবে, অকণি সহানুভূতিৰে, সেই কথাষাৰ লৈ এই দাদাজনে ইমান ধুনীয়াকৈ এটা জীৱন সংগ্ৰামত নামি পৰিছে আৰু খুব ধুনীয়া এটা কাম কৰিছে। এই চাইকেলখন দেখিছে, এই চাইকেলখন দি তেওঁৰ জীৱনৰ সংগ্ৰাম কৰি আছে, জীৱন সংগ্ৰাম কৰি আছে। মানে আমাৰ হেণ্ডিকেপ যিটো ছ'চাইটি আছে, আমাৰ হেণ্ডিকেপ ছ'চাইটিখনক ক'ব বিচাৰোঁ যে সিহঁতে যদি ইচ্ছা কৰে মানে অকল ভৰি ভাঙিছে হাত ভাঙিছে কাৰণে যে মানে একো কৰিব নোৱাৰোঁ সেনেকুৱা কথা নাই, ইচ্ছা কৰিলে কৰিব পাৰে। অকল জমাটো নহয়, আৰু কাম আছে। হয় হয়। মানে যদি ইচ্ছা কৰে আৰু চবে কৰিব পাৰে, কাৰণ মাইণ্ডখন তো আৰু হেণ্ডিকেপ নহয়। খুব ভাল লাগিছে আপোনাৰ লগত কথা পাতি, বা আপুনি বহুতখিনি ভাল। আপোনাৰ পৰাই আমাৰ যুৱকসকলে, আমাৰ ল'ৰা ছোৱালী, আমাৰ যুৱ প্ৰজন্মই বহুত শিকিবলগীয়া আছে, বহুত কিবা শিকিবলগীয়া আছিল। খুব ভাল লাগিল, আকৌ আমি যদি পাৰোঁ আকৌ আমি লগ কৰিম, খুব ভাল লাগিল। এনেকুৱা আপুনি কাম কৰি যাওক আৰু আগুৱাই যাওক। আপোনাৰ পৰা আমাৰ যুৱ প্ৰজন্ম বা নৱপ্ৰজন্মই আপোনাৰ পৰা বহুত কিবা শিকিব, মই বিশ্বাস কৰোঁ বা আশা কৰোঁ। থেংক ইউ। নিশ্চয় নিশ্চয়, চবেই আপোনাক ভাল পাব, চবেই। এই দাদাৰ কাৰণে সকলোৱে প্ৰাৰ্থনা কৰিব, দোৱা কৰিব। হ্যাঁ, দাদাৰ কাৰণে সকলোৱে প্ৰাৰ্থনা কৰিব, দোৱা কৰিব। আৰু আৰু দাদাক, দাদাৰ লগত মই এবাৰ মিট কৰি আছোঁ, সকলোৱে চাব পাৰে। এয়া খুব ভাল লাগিছে, কাৰণ বহুত কষ্ট কৰি আছে তেখেতে। এনেকুৱা নহয়, এনেকুৱা নহয়, খুব কষ্ট কৰি আছে দাদা। খুব ভাল লাগিছে যে ইমান ডাঙৰ, ইমান ভিৰৰ মাজত এটা অৱস্থা, শাৰীৰিক অৱস্থা অলপ বেয়া দাদাৰ। হ্যাঁ, আপোনাৰ কিবা মোবাইল নম্বৰ আছে নেকি? কৈ দিয়কচোন অলপ মোবাইল নম্বৰটো। 8638 88 93 93 44 7 আকৌ কওক। 8638 88 93 44 7 93 44 7 লাষ্টত। খুব ভাল লাগিছে, আমি আকৌ লগ পাম কেতিয়াবা।
দাদাক খুয়া দিব গে আছে, লেট হয়ে গেছে চাগে না, আকো লগ পাম। খুব ভাল লাগিছে দেই সৈদুল্লাহ, খুব ভাল লাগিছে। এনেকা আগুয়াই যাও, আমি আকো লগ পাম কেতিয়াবা। আর সকলে ভিডিওটা শেয়ার করব, আর দাদার লগত যদি কোনো কন্টাক্ট করে বিচারিছে আপনাদের আই পেলে কন্টাক্ট করব, বা কিনা সহায় কিনা কথা কথা পাতি পারে এই নম্বরক কল করলে পাব নিশ্চয়। এই ভিডিওটি নিজেও যাব পারে, ঠিক নাই তো আশা করে আকো লগ পাম। ধন্যবাদ দে, হ্যালো।